আগতে যি বায়ু বাতাবৰণ যেনেধৰণৰ দুখিত বাতাবৰণ আছিলে, আপোনালোকে চাওক মহিলাবিলাক ৰাতিপুৱা 4টা বজাত 5টা বজাত উঠি পিনি বাৰীৰ পিছফালে গৈছিলে, বাহনিৰ মাজত গৈছিলে, খেতিৰ মাজলৈ গৈছিলে ৰাতিপুৱা পাতকৰ্ম কৰিবৰ কাৰণে। তেওঁলোকৰ স্বাভিমান মহিলাসকল নাছিল নেকি? কিন্তু এটা সাধাৰণ টয়লেটৰ কাৰণে বাতাবৰণটো দূষিত হৈছিলেই, বৰঞ্চ নিজেও অপমানিত অনুভৱ কৰিছিল। কিন্তু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই এই স্বচ্ছ ভাৰত মিছনৰ জৰিয়তে প্ৰত্যেকৰে ঘৰত আজি সেই সন্মান প্ৰদান কৰিছে। তো উজনি অসম তাতে আছে ভাৰতবৰ্ষৰ ভিতৰত। আজি চাহ বাগিচাত যেতিয়া আমি যাওঁ তেতিয়া দেখোঁ ল'ৰা ছোৱালীবিলাকৰ হেল্থ লাহেকৈ ভাল হ'ব আৰম্ভ কৰিছে। এই হেল্থটো যে ভাল হৈছে, হাতৰ আঙুলিবিলাক আপোনালোকে চাব, আপোনালোকেতো নিউজ কৰে, আপোনালোকে খবৰ কৰক, তেতিয়া দেখিব বাগিচাৰ ল'ৰা ছোৱালীবিলাকৰ হাতৰ আঙুলিবিলাক আজিকালি চাফ চিকুণকৈ থকা হৈছে। কিন্তু অলপ দিনৰ আগলৈকে কোলা হৈ আছিল, কাৰণ বোকাত পৰি যায়, চাফা ভালকৈ নহয়। কিন্তু বোকা পৰিবলৈ বোকাই নাইকিয়া হৈ গ'ল। আছে, এতিয়াও কৰিবলগীয়া আছে। বাট থটছটো আজি আলি পদূলি, আজি আপুনি খবৰ কৰক যে প্ৰত্যেকটো সমষ্টি, প্ৰত্যেকটো অঞ্চল, মইতো গৰ্বৰে কওঁ যে কোনোবা জনসাধাৰণ মেক্সিমাম এটা কেঁচা ৰাস্তাত 1 কিলোমিটাৰতকৈ বেছি খোজকাঢ়িব নালাগে। উজনি অসমত 1 কিলোমিটাৰ একদম 1.5 কিলোমিটাৰ হ'ব পাৰে, কাৰণ এটা ৰাস্তা যদি 3 কিলোমিটাৰ হয়, মাজত যদি মানুহজনৰ ঘৰটো থাকে, তেখেত এইফালে 1.5 কিলোমিটাৰ গ'লে পকা ৰাস্তা পাব, এইফালে তেখেত গ'লে 1.5 কিলোমিটাৰ পকা ৰাস্তা পাব। আগতে মোৰ সমষ্টিৰ কথাই কওঁ, মই বেছি দূৰত নাযাওঁৱে। মোৰ সমষ্টি, মোৰ য'ৰ ঘৰ, তাৰ পৰা মই ডিব্ৰুগড় চহৰলৈ যাবলৈ মোক 2.5 ঘণ্টা লাগিছিলে। হয় মৰাণ হৈ যাব লাগে, নহয় নাহৰকটীয়া হৈ যাব লাগে। এতিয়া এই আমাৰ চৰকাৰে আজি শিৱসাগৰ জিলা, চৰাইদেউ, সোণাৰী, নামৰূপ, নাহৰকটীয়া, ইভিন এইফালে বৰহাট, এতিয়া এই উজনি অসম বুলি ক'লে যদি কৈছে আপুনি ভজু, এই জেগাবিলাক আগতে ডিব্ৰুগড় মেডিকেল কলেজ যাবৰ কাৰণে তেওঁলোকে 4 ঘণ্টামান লাগিছিলে। আজি বিকশিত দিশেৰে আগবাঢ়ি যোৱাৰ কাৰণে এটা পথ আমি নিৰ্মাণ কৰিলোঁ, ট্ৰেন্স অৰুণাচল নেশ্যনেল হাইৱে, সোণাৰীৰ পৰা এতিয়া এটালৈ ডিব্ৰুগড় যাবৰ কাৰণে 1 ঘণ্টা 15 মিনিট, আগতে 4 ঘণ্টামান লাগে। আগতে যি বায়ু বাতাবৰণ যেনেধৰণৰ দূষিত বাতাবৰণ আছিলে, আপোনালোকে চাওক মহিলাবিলাক ৰাতিপুৱা 4টা বজাত 5টা বজাত উঠি পিনি বাৰীৰ পিছফালে গৈছিলে, বাহনিৰ মাজত গৈছিলে, খেতিৰ মাজলৈ গৈছিলে ৰাতিপুৱা পাতকৰ্ম কৰিবৰ কাৰণে। তেওঁলোকৰ স্বাভিমান মহিলাসকল নাছিল নেকি? কিন্তু এটা সাধাৰণ টয়লেটৰ কাৰণে বাতাবৰণটো দূষিত হৈছিলেই, বৰঞ্চ নিজেও অপমানিত অনুভৱ কৰিছিল। কিন্তু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই এই স্বচ্ছ ভাৰত মিছনৰ জৰিয়তে প্ৰত্যেকৰে ঘৰত আজি সেই সন্মান প্ৰদান কৰিছে। তো উজনি অসম তাতে আছে ভাৰতবৰ্ষৰ ভিতৰত। আজি চাহ বাগিচাত যেতিয়া আমি যাওঁ তেতিয়া দেখোঁ ল'ৰা ছোৱালীবিলাকৰ হেল্থ লাহেকৈ ভাল হ'ব আৰম্ভ কৰিছে। এই হেল্থটো যে ভাল হৈছে, হাতৰ আঙুলিবিলাক আপোনালোকে চাব, আপোনালোকেতো নিউজ কৰে, আপোনালোকে খবৰ কৰক, তেতিয়া দেখিব বাগিচাৰ ল'ৰা ছোৱালীবিলাকৰ হাতৰ আঙুলিবিলাক আজিকালি চাফ চিকুণকৈ থকা হৈছে। কিন্তু অলপ দিনৰ আগলৈকে কোলা হৈ আছিল, কাৰণ বোকাত পৰি যায়, চাফা ভালকৈ নহয়। কিন্তু বোকা পৰিবলৈ বোকাই নাইকিয়া হৈ গ'ল। আছে, এতিয়াও কৰিবলগীয়া আছে। বাট থটছটো আজি আলি পদূলি, আজি আপুনি খবৰ কৰক যে প্ৰত্যেকটো সমষ্টি, প্ৰত্যেকটো অঞ্চল, মইতো গৰ্বৰে কওঁ যে কোনোবা জনসাধাৰণ মেক্সিমাম এটা কেঁচা ৰাস্তাত 1 কিলোমিটাৰতকৈ বেছি খোজকাঢ়িব নালাগে। উজনি অসমত 1 কিলোমিটাৰ একদম 1.5 কিলোমিটাৰ হ'ব পাৰে, কাৰণ এটা ৰাস্তা যদি 3 কিলোমিটাৰ হয়, মাজত যদি মানুহজনৰ ঘৰটো থাকে, তেখেত এইফালে 1.5 কিলোমিটাৰ গ'লে পকা ৰাস্তা পাব, এইফালে তেখেত গ'লে 1.5 কিলোমিটাৰ পকা ৰাস্তা পাব। আগতে মোৰ সমষ্টিৰ কথাই কওঁ, মই বেছি দূৰত নাযাওঁৱে। মোৰ সমষ্টি, মোৰ য'ৰ ঘৰ, তাৰ পৰা মই ডিব্ৰুগড় চহৰলৈ যাবলৈ মোক 2.5 ঘণ্টা লাগিছিলে। হয় মৰাণ হৈ যাব লাগে, নহয় নাহৰকটীয়া হৈ যাব লাগে। এতিয়া এই আমাৰ চৰকাৰে আজি শিৱসাগৰ জিলা, চৰাইদেউ, সোণাৰী, নামৰূপ, নাহৰকটীয়া, ইভিন এইফালে বৰহাট, এতিয়া এই উজনি অসম বুলি ক'লে যদি কৈছে আপুনি ভজু, এই জেগাবিলাক আগতে ডিব্ৰুগড় মেডিকেল কলেজ যাবৰ কাৰণে তেওঁলোকে 4 ঘণ্টামান লাগিছিলে। আজি বিকশিত দিশেৰে আগবাঢ়ি যোৱাৰ কাৰণে এটা পথ আমি নিৰ্মাণ কৰিলোঁ, ট্ৰেন্স অৰুণাচল নেশ্যনেল হাইৱে, সোণাৰীৰ পৰা এতিয়া এটালৈ ডিব্ৰুগড় যাবৰ কাৰণে 1 ঘণ্টা 15 মিনিট, আগতে 4 ঘণ্টামান লাগে।